নৱম শ্ৰেণীৰ R1 2 নম্বৰ প্ৰশ্নটো কৰিম। তো দুটা অপৰিমেয় সংখ্যা লিখা যাৰ যোগফল কি হ'ব লাগে পৰিমেয় হ'ব আৰু পূৰণফলো কি হ'ব পৰিমেয় হ'ব। তো সমাধান ধৰা হ'ল সংখ্যা দুটা -√2 আৰু +√2 ধৰা হ'ল সংখ্যা দুটা -√2 আৰু +√2 ইয়াত ৰুটৰ মান যিকোনো ধৰা ইয়াত এটা +√3 এটা -√3 ধৰিলা +√5 -√5 একে সংখ্যা এবাৰ প্লাস এবাৰ মাইনাস কৰিবা। তো এতিয়া যোগফলটো কৰি চোৱা ইয়াত প্ৰমাণো কৰি দিয়া 2 মাৰ্কৰ কাৰণে আহে এইটো এতেকে যোগফলটো পৰিমেয় হ'ব লাগে। যোগফল কিমান হ'ব -√2 +√2 ইয়াৰ যোগফল কি হ'ব 0 হ'ব। তো 0 এটা পৰিমেয় সংখ্যা হয় না নহয় 0 এটা পৰিমেয় হয়। পূৰণফল -√2 পূৰণ +√2 তো √2 পূৰণ হয় 2 হৈ যাব মাইনাস আহি যাব। তো 2 কি হয় পৰিমেয় হয় -2 এটা কি হয় পৰিমেয় হয়। আমাক কি কৈছে দুটা অপৰিমেয় সংখ্যা লিখা এইটোতো অপৰিমেয় √2 এটা কি অপৰিমেয় কাৰণ অপৰিমেয় সংখ্যা লিখিব কৈছে -√2 এইটো অপৰিমেয় +√2 কি এইটো অপৰিমেয়। দুটা অপৰিমেয় সংখ্যা লিখা যাৰ যোগফল পৰিমেয় আৰু পূৰণফল কি হ'ব পৰিমেয়। এইটো পূৰণ কৰা যোগ কৰাৰ লগে লগে 0 পালো এইটো কি পৰিমেয় আৰু এইটো পূৰণ কৰাৰ লগে লগে কি হৈ যাব -2 আহিব এইটো কি পৰিমেয়।